ৰাস্তাটো আপোনাক বনাই দিছে আপুনি ইয়াত আপুনি পানী আনি এতিয়া মুচক পানী আনক কিনি আনি পেলাই এতিয়া মুচক চাইড কৰক নাই এনেকৈ না আপুনি চাইডত পেলাওক চালা ক'ত পিক পেলাইছে দেখিছেনে তো পিকটো পেলা সেইফালে পেলা নকৰিবা দেই আৰু মই ভিডিঅ' ডিলিট কৰি দিম নেক্সট টাইম নকৰিবা ৰাস্তাটো আপোনাক বনাই দিছে আপুনি ইয়াত আপুনি পানী আনি এতিয়া মুচক পানী আনক কিনি আনি পেলাই এতিয়া মুচক চাইড কৰক নাই এনেকৈ না আপুনি চাইডত পেলাওক চালা ক'ত পিক পেলাইছে দেখিছেনে তো পিকটো পেলা সেইফালে পেলা কি কৈছে জেগাটো নেক্সট টাইম নকৰিবা দেই আৰু মই ভিডিঅ' ডিলিট কৰি দিম নেক্সট টাইম নকৰিবা